হ্যালো অ্যান্ড ওয়েলকাম ব্যাক টু 2 মিনিট শর্ট কোয়েশন। আজ আমি স্টাডি করিম যে ফান্ডামেন্টাল রাইটস, ব্যক্তির অধিকার বা মৌলিক অধিকার। আমি এনসিআরটি দেওয়া ধরনের কিছু কথা আমি আলোচনা করিম। মৌলিক অধিকার প্রথমতে হয়েছে সমতার অধিকার। সমতার অধিকার মানে হৈছে যে সকলোরে উচ্চ নিচ আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন জাতি ধৰ্মাৱলম্বী মানুহ আছে, সেই সমতাৰ অধিকাৰটো মানে হৈছে কোনো জাতিৰ লগত উচ্চ নিচ বা কোনো ধৰণৰ হিংসা ভাৱ আদি নাথাকিব, সেইটো হৈছে সমতাৰ অধিকাৰ। নেক্সট আহিছে স্বাধীনতাৰ অধিকাৰ। আমি প্ৰত্যেকে ইণ্ডিপেণ্ডেণ্ট, আমি প্ৰত্যেকে স্বাধীন, আমি কেউ কোনো ৰাজ্যৰ বা আমি কোনো মানুহৰ দ্বাৰা পৰাধীন নহয়, আমি সকলো মানুহে, সকলো জাতি ধৰ্ম বৰ্ণ সকলোৱে আমি স্বাধীন। শোষণৰ বিৰুদ্ধে প্ৰতিৰোধৰ অধিকাৰ। কোনোবাই যদি আমাক ছাপোজ ধৰা হ'ল কোনোবাই আমাক বিৰুদ্ধে শোষণ কৰি আছে, অত্যাচাৰ কৰি আছে, গতিকে সেইটোৰ আমি প্ৰতিৰোধ কৰিব পাৰিম, আমাৰ হাতত ন্যায় ব্যৱস্থা আছে, গতিকে সেইটো হৈছে শোষণৰ বিৰুদ্ধে প্ৰতিৰোধৰ অধিকাৰ। প্ৰাথমিক শিক্ষাৰ অধিকাৰ। আৰু এই প্ৰাথমিক শিক্ষাৰ অধিকাৰটো মানে হৈছে যে প্ৰত্যেক শিশুৱে কমচে কম ক্লাছ ফাইভলৈকে ছিক্সলৈকে পঢ়াৰ সকলোৰে এটা অধিকাৰ আছে, সেইটো তেওঁ নিজে দাবী কৰিব পাৰে। আৰু এই অধিকাৰটো সন্নিৱিষ্ট কৰা হৈছে 2010 চনৰ প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰ হিচাপে কাৰ্যকৰী কৰা হৈছে। তাৰপিছত আহিছোঁ ধৰ্মীয় অধিকাৰ। ভাৰতবৰ্ষত বিভিন্ন জাতি ধৰ্মাৱলম্বী মানুহে বসবাস কৰে, গতিকে ধৰ্মৰ অধিকাৰ প্ৰত্যেক মানুহে, মই ইছলাম ধৰ্মৰ ঘৰত জন্ম হৈছোঁ বাবে মই যে ইছলাম ধৰ্ম গ্ৰহণ কৰিব লাগে তেনে নহয়, মই যিকোনো ধৰ্ম গ্ৰহণ কৰিব পাৰোঁ, গতিকে সেইটো ধৰ্মীয় অধিকাৰ প্ৰত্যেকজন ব্যক্তিৰে ভাৰতবৰ্ষত আছে। শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ। আমাৰ যে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান, সি বিহু যেনেকুৱা বা আমাৰ সেনেকুৱা যিকোনো প্ৰতিষ্ঠান, আমি নিজে নিজে সেইটো আমাৰ অধিকাৰ আছে, আমি সেইটো পাতিব পাৰোঁ, আমি সেইটো আনন্দ উল্লাস কৰিব পাৰোঁ। তাৰপিছত সাংবিধানিক অধিকাৰৰ প্ৰতিকাৰৰ অধিকাৰ, যে ভাৰতৰ যিটো সংবিধানে যিটো কথা কৈছে, সংবিধানত যি যি কথা উল্লেখ আছে সেইটো আমি ভোগ কৰিব পাব লাগিব। So this is all about up to this video. Thank you.